কবি বীৰেণ কোঁৱৰ, আবৃত্তি ৰিণী শইকীয়া। চিনাকি বটবৃক্ষৰ ছাঁ। আজি বহু দিনৰ আগৰ কথা, তোমাৰ চাগে মনত আছে, হয়তো পাহৰি পেলাইছা কিজানি। এটি নিৰ্জন দুপৰীয়া তোমাৰ সৈতে ৰঙা নৈৰ পাৰে পাৰে খোজকাঢ়ি আগুৱাই গৈ বহি পৰিছিলোঁ তোমাৰ মোৰ চিনাকি বটবৃক্ষজোপাৰ তলত। বটবৃক্ষৰ ছাঁবোৰ তুমি বৰ ভাল পাইছিলা। এচাতি ৰৈ ৰোৱা বতাহে তোমাৰ মেঘালী চুলিটাৰি উৰুৱাইছিল। তুমি কৈছিলা, ইমান সুন্দৰ বতাহ, প্ৰকৃতিৰ বিনন্দীয় ৰূপত আত্মানন্দ হৈ তোমাৰ কপা কপা দুটি ওঠেৰে নিগৰিছিল এটি এটিকৈ প্ৰেম ভাল পোৱাৰ কোমল শব্দ। মই নীৰৱে শুনি আছিলোঁ তোমাৰ কোলাত মূৰ থৈ। তুমি মোৰ বুকুত হেঁচি দিয়া প্ৰেম ভাল পোৱাৰ কথাবোৰ মোৰ মনতা দেখি তুমি অভিমান কৰিছিলা। ময়ো সেই একেই অভিমানৰ সাক্ষী আছিলোঁ সিদিনা। তোমাৰ আৰু মোৰ প্ৰেমৰ অভিমানত যে সৰিছিল বটবৃক্ষজোপাৰ এখিলা পকা হালধীয়া পাত। সেই সোণালী সুদিন চাগে তোমাৰ পুৰণি। পঢ়া সামৰি তুমি দূৰণি ঘৰলৈ গুচি যোৱাৰ দিন ধৰি নৈৰ পাৰলৈ বহুদিনে হ'ল যোৱা নাই। চিনাকি বটবৃক্ষৰ ছাঁত জিৰাবলৈও তুমি নাছিলা কাষত। আজি দুদিনমানৰ আগৰ কথা, এইবাৰ মানে আমাৰ গাঁওখন গৰকি গ'লহে জানানে। চিনাকি নৈ পাৰ বুলিবলৈ একোৱেই নাথাকিল। গৰাখহনীয়াই সকলো নিঃশেষ কৰিলে। তোমাৰ চিনাকি বটবৃক্ষজোপাও নৈখনৰ বুকুত জাহ গ'ল। ইয়াত এতিয়া চৌপাশে মাথো মৰুভূমিৰ বালিচৰ। ঝাউবনৰ আৰে আৰে ডাউক চৰাই কাতৰ বিননি। ইয়ালৈ আহিলে তুমি কোনোদিন দেখা নাপাবা চিনাকি নৈৰ পাৰ। কোনোদিন জিৰাবলৈ নাপাবা বটবৃক্ষজোপাৰ ছাঁত।